itu আছে এটা মানে জয়েনিং কইব এটা মানে হাই আছে এটা পকাই দিলাম হ্যাঁ ই পকাই দিলে সেফ খা যাব কানেকশন হয়ে যাব হ্যাঁ এটা কানেক্টর কানেক্টর হ্যাঁ কানেক্টর এটো কেবল এটা ভাল বলে বড় বড়খন হ্যাঁ একো না রড বড়খন একো না হয় বটা মারিলো একো না হয় হ্যাঁ ভাল এটা বস্তু লাগাইছে রে আজি বেছি নাই ইমানখিনি আছে লৈ যাম ইয়াৰ পৰা এটা নতুন চিষ্টেম আহিছে কাৰেণ্টৰ কি বুলি কয় এইটো থ্ৰী ফেজ থ্ৰী ফেজ ইয়াত লগাব দিয়া আমাৰ ঘৰৰ ওচৰত কেইটো একে হেৰি কৰিব নোৱাৰে আৰু চু কৰিব নোৱাৰে সেইটো এইটো এইটো আগতো সেইটো উঠাই লৈ যাব আগতো উঠাই লৈ যাব ন ধুনীয়া কথা মানে বেলেগে মানে যা যা 10,000-20,000 থাকে নহয় অঁ সেইখিনি নাই ফাৰ্ষ্টকৈ কাটি দিব 5,000 মাহখিনি মুঠতে দিব 5,000ও কাটি দিব কাপ লগাব নহয় একদম আন দিছোঁ বাৰু চাদিব দেই এই বছৰত কাটি দিছে কেবুল লগাবৰ কাৰণে তিনিদলীয়া কেবুল এডাল ফ্ৰেছ আছে এইটো আছে এটা মানে জয়েনিং কৰিব এইটো মানে হেৰি আছে এইটো পকাই দিলে হ'ল ই পকাই দিলে চেপ খাই যাব কানেকশ্যন হৈ যাব হ্যাঁ কানেক্টৰ কানেক্টৰ হ্যাঁ কানেক্টৰ পকাই দিলে হ'ল ই চেপ খাই গৈ এইটো এইকেইটা বস্তু নহ'লে মন গ'লে মানে লগাব নোৱাৰিব আৰু এতিয়া পটককৈ যদি কাৰেণ্টটো লগাব যায় ইয়াতে শ্বৰ্ট হৈ যাব নহয় এইটো বাক্সা আছেনে বাক্সা নহয় নহয় বেলেগে চুৰি কওঁ কাৰেণ্ট কৰোঁ বুলি কৰিব মানে সেই বাক্সাটো খুলিব লাগিব অঁ বাক্সাটো খুলিব লাগিব বাকী বাক্স বাকচ মানে ঘৰৰ প্ৰতি এটা দিয়া হ'ব অঁ ঘৰৰ প্ৰতি এটা এটা বাকচ তাত তিনিটা লাগিছে ন কাৰেণ্ট অঁ তিনিটা ঘৰ চাৰিটা নিছে ন অঁ এটা লাগিব হাকুটি এটা লগাইছে ন এটা বাকচ লাগিব সেটা লাগিব বাকচ দিয়া হ'ব অঁ সেই বাকচ বাকচ চিষ্টেমত হ'ব এইটো নতুন চিষ্টেম মই অলপ জানিব চেষ্টা কৰিলোঁ আপোনালোকক জনাই দিলোঁ সেইটোৱে